ক্ষেত্ৰ ৰুটি সময়ত বিনে তোমাৰ দেখিলে অৱশ্যে মই যাগো মুচৰক মুহুৰ বন্ধন যাতে শুনিলাই শুনি যেন লাগে কৰিও তুমি মনে শুনি ৰাজায়ে বোলয় সতি নিশ্চয় কৰিব তোমাৰ অসমত মই আনন্দে কিৰিব পৰম আচৰিত ৰূপ তোমাৰ দেখিলে নেদেখে দিব মনে মোহীয়া উৰি পক্ষী কহিতে ৰাজা অনেক কিনিলা জবা জৈৱ কামে সতি মনত পুৰিলা নানা ৰহ্য স্থানে ৰাজা উৰ্বশী কহিতে আনন্দিত মিলন্দয়ে পচিতে পদ্মগন্ধ পয়ন শৰীৰৰ ধ্যান আনন্দে নবয়ে প্ৰাণ দিন ৰাতি জ্ঞান উৰ্বশীৰ ৰূপত মুখ বৈলা মন সতেশ বছৰতে নিতে যেন ভৈলা কম ইন্দ্ৰে বোলত শুনা বলৰ বজে ছয় উৰ্বশী বিনায় স্থান কুবান পদয় তোমাৰ সবে গয়া কি জ্ঞানায় উৰ্বশীক তোৰা প্ৰসাদ দিবু সবাতো অধিক ইন্দ্ৰৰ বচন শুনি গৰ্ব সকল ৰাজাৰ খান কহিলা কৰি কৌতূহল হৃদয় অন্ধকাৰ ৰাতি দুয়ো পৰ গৈল উৰ্বশীৰ ভেড়া চাগছ ইহাৰ ভাৰসা মই কৃষক কৰিলো শত্ৰুৱে নিলেক পুত্ৰ আবেশে মৰিলো এহি মতে অনেক বুলিলা মন্দবাৰ পূৰ্ববাৰ নিপে দেৱে শুনিলে কথাক ভাইজাৰ বচন শুনি ৰাজাই উঠিল মহামত গজতে নমাহুতে ঘুমিল অন্ধকাৰ নিশাত খৰ্গ তুলি লৈ লওঁ বিপদে কৈলন্ত কাম মনত নহৈল ৰাজাক দেখিয়া তাৰে জাগত এৰিল পূৰ্বৰ বাণীপে মেঘ কতৰে আনিল বিদ্যুতৰ কান্দিত সুধি সপকাহিল মগ্ন হৈ আছে ৰাজাই উভতি দেখিল এইখনে উভতি স্বামী এৰিলন্ত হাজাৰনে দেখি মহাতাপিত ভৈলন্ত উৰ্বশীত চিত্ত দিয়া পৃথিৱী ফুৰিলা মহাসুখ কৰি ৰাজা অনেক কান্দিলা উন্মত পাগল যেন পৃথিৱীত পৰি আৰ্তনাদ কৰি কান্দৈ বাগৰি বাগৰি
তোমার পাইলে রবে মোর প্রাণ শুনিও সুন্দরী মোর ভৰি ৰপলয় কুকুৰে চিগালে আকৌ খাইবে নিশ্চয় উতবদ দিয়া বিয়া প্ৰাণ এৰুবই শ্ৰমিক দিবে কেন শান্তি মহাতয় এই ৰূপে পুনৰ নিবে কাণে দিলন দেখি উৰ্বশী গুণান্বিত শুনিও গণৰ প্ৰতি মুহুৰ বচন ধৈৰ্য কদৰিও তুমি এৰি কষ্ট মন কুকুৰ চিগালে তৰ্জুন কাউক শৰীৰ হেন আগামী চিত্ৰ তুমি কৰিও গঠিৰ পুনৰ্জনে স্থিৰ সন্নে সংগ্ৰম কৰয় কুকুৰ সমান জান স্থিৰ হৃদয় শ্ৰেদাতি মহাকুৰ পৰমনিদয় মহাসাহসী কয়াতি ৰুবিতি নিশ্চয় অল্পয়ৰ তবি নিত্যে শ্ৰমিকে মাৰয় ভাতৃ কমাৰয় ৰাজ নাহি কেশ হয় স্থিত বিশ্বাস কটা চিতু নকৰয় স্থিৰয়ালাদ পুৰুষত নাথাকয় যেটো বেশ্যা নাৰী নৱ নৱ প্ৰতিশ্ৰমে আনন্দে ভগতে আন পুৰুষৰ থবে তথাপিতো মোক বঞ্চাই আছয় তোমাৰ বৎসৰে মোৰ সংগ পাইবা একবাৰ তোমাৰ ৰথে পুত্ৰ হৈবে এক নিশ্চয় গৰ্ভৱতী উৰ্বশী লক্ষী লান্ত কয় এই বুলি দেৱী যেতে স্বৰ্গ গৈলনিত বৎসৰে কবতে ৰাজসমে মিলনিত এক ৰাতি আছিলে মহাকাম ভোকে উৰ্বশীয়ে বিয়া জানিতে মিলে মহাদুখে শৰণত ধৰি ৰাজে বচন শুনিলা নেৰি বাঘাৱতী মোৰ মদন মিলিলা উৰ্বশী ভুলিলা বাই কৰে সম্পত্তি মুহুৰ বচন শুনি উপম মহাপতি গন্ধৰ্ব সবক যদি উপনিপবৰ মুখ পাই বাণিছয় কহিলতি হৰ এরামি এই বাক্য শুনি পাছে বুধৰ তনয় তুতি কৰি লন্তগণে ধৰ্ব মহাভয় গন্ধৰ্বসকলে অগ্নি খালিক দিলন্ত যজ্ঞ যদি উৰ্বশীৰ লগ পাইলন্ত উৰ্বশীৰ হন্তে ছয় পুতক জন্মিল কুকমুনি পৰীক্ষিত ৰাজাত কহিল আয়ু দেশ ত্ৰায়ু ৰয় নাম জয় বিজয় গুণে ৰূপে ৰূপে অনুপম সত্ৰায়ুৰ পুত্ৰ হৈলা বহুমান নাম সত্ৰায়ুৰ পুত্ৰ সুত জয় অনুপম ৰয়ৰ তনয় এক নাম যে ভৈলন
তোমাৰ কইনা কাছত নিয়োগ গাভীৰ বচনে পাছে শুনি কিবৰ বৰুণৰ নগৰ বৈজন্ত সতৰ বৰুণ কৰি কি পাছে বাক্য বুলি লন্ত এক কৰ্ণ শ্যাম কুপিল ঘূৰাই খুজিল কহছে ঘূৰা পাছে দিগ পালে দিল কিভাবে গেলি নিপ কিৰ কাছে নিল দিয়া বিবাহ কৰিলে লিখিবলে গাভীৰয়া নন্দয়া পৃথিৱীয়া মদৰে ঋষিক কচামি পাইলা হৰে সত্যৱতী সতী সেৱা কৰিল কান্ত গুয়া মহাপীতি সত্যৱতী সতী পাছে স্বামীত পাইলা পুত্ৰ হৈবে জনমতে উপায় কৰিলা ব্ৰহ্মমন্ত্ৰ জপিয়ে কথালি পৰমান্ন কৰিল ততে তীৰ্থনে ঋষি হয় পদম ৰুদ্ৰমন্ত্ৰ সুমৰীয়াৰ সৰু সকিল নেতা পাছে ঋষি ৰাজস্নান কৰিবে গলনেত ঋষি কৰ্ণ ছায়া বাট পাছে সত্যৱতী আপোনাৰ সৰু নীলা মাতৃ সম্পত্তি ক্ষতিয়ৰ মন্ত্ৰে যিটো স্বৰূপ সজিল মহানন্দে সত্যৱতী ভূষণ কৰিল ঋষি পুনি নন্দ পাছে বিপৰ্যয় ভৈলা মহাকষ্ট বাক্য পাছে শুনিবা কলহিলা তোৰ ঘৰে পুত্ৰ হৈবে পৰম দুৰ্জন তাংক মহাভয় কৰিবে কষৰে বদন ভক্তি আৰু মন্ত্ৰে স্বৰূপ কৰি আছো যাক মুদন ভুচিয়া কৰি ভুলিলো নাক তোৰ বাতি শুনিবে মহাবৃত্তম বেদ শাস্ত্ৰে তাককে শুনিবে কখন দেখি শুনি সত্যৱতী মহাত্ৰাস ভৈলা স্বামী কবি নয় ভাৱে ভুলিবা কলহিলা মূল মহায় অপৰাধ স্বামী ঘমিও চৰণে খদন নিষ্ঠাৰী মুখ যেন মতে মূৰ সাধু পুত্ৰ উপজয় মুহূৰ্ত প্ৰসন্ন গুয়ো স্বামী মহাশয় এটি বাক্য শুনি পাছে ঋষি তমসনেত পুষ্ট গুয়া বাক্য সতীৱতী কমলনেত শুনিও বসতি মোৰ বচন সম্পত্তি কুমাৰত নৰূপে মহাসূৰ্যমতী মতি যে বুইবে তেনে যে মহাগুৰুদয় অগ্নি খনিত বুইবে ক্ষতিয় কুলৰ যমদগ্নি ভয় নপাছে স্বামী গগনয় পৰম ব্ৰাহ্মণ খালিত মূৰ্তিয়া কি
ধৰ্মৰ বাধা হৰি
মহিমা দেখিব হসয় জুন বুলৰি গিৰাজে ইটো জানে কিবা গুণ কেন মতে এতে শূন্যৰ হয়াল মুত কৰি ৰিকিৰ ঐশ্বৰ্য ধিক ভৈল কামধেনু আছয়ান্তে ৰাজায়ে জামিল তাত হন্তে রাজা রসিক পাশে বাঞ্ছা বইলা তাক কামধেনু কেন মতে পাও মইয়াক অগ্নিহূত কৰা কাম ধেনু চৰিতা পৰম পবিত্ৰ মহা গুণানন্দিতা যজ্ঞৰ নিমিত্তে প্ৰজা পতিতা কদিলা অহস্য় অৰ্জুনে পাছে বচন ভুলিলা ধেনু পুতৰি কিৰাজ আমাক দিও কওঁ গৃহক চলায়ো মহা কীৰ্তিমন ৰিকিনে দিগন্ত হেন ৰাজায়ে জানিলা মনুষ্য পঠায়া ধেনু কাহিয়া মানিলা কামধেনু নজান্ত কান্দত মহাদুখে টানিনে কটুকি লুণ্ডা মাৰৈ মুখে আজুৰি আনে কৈল চিন্তি যায় প্ৰায় দকগুৰি জনে পাছে হেমুচিয়া যায় মাটিত পদন্ত কতো বৰ্তে সমন্দিতে ভকায়া লৈয়া জান্তলো মৰয় ভূমিতে যেন তেন কৰি নিজ নগৰক নীল জমদন্দি সবান্ধৱে কৰিয়া কান্দিল দিদি কান্দিলে ককাতি ৰতীয় দুৰ্জন এবেতে আমাৰ জানা মিহিৰ মৰণ ঈশ্বৰৰ যজ্ঞ কৰোঁ তানকী ৰাম নাহি গন্ত কেনে আনিব Jama
ভগতকে দেখি পাছে সমস্তে কহিলা যেন মতে কামধেনু ৰাজাকে ঘিনিলা যেন মতে অসমত ৰহিয়াই আছিলা উত্তৰয়ে গত কথা সমস্তে কহিলা এই কথা শুনি ৰাম মহাক্ৰোধ বহিলা যেন হয় প্ৰেমহাক্ৰোধ ফুপাইবা কলৈলা বামো হাতে ধৰি ভূলপদ উঠাই কান্দে আনি লৈ হাকি লন্ত মাৰ জোনকলৈ ললিত পিঠি পাছত দিয়া ধনু খান লৈ লায়াতি মহাক্ৰোধ ভূঞা শৰীৰৰ বলে বদল ললিত প্ৰত্যেক ভৰিত আতি পৃথিৱী কাঁপনিত যেন মহাসিংহে হস্তিপুত খেদি যায় মহাক্ৰোধে জান্ত চাকিবা সক্য নাই বায়ুৰ বেগত কৰি আতি শীঘ্ৰ কটুবেলি পাইলা পাছে ৰাজাৰ ওচৰ দলুঘৰ পৰ গুধলীয়া বিকুপৰ কৃষ্ণ সাৰ চৰিম পিৰি ললিত শৰীৰৰ জটাই জ্যোতিয়ে আদিত্যৰ ৰশ্মি হৰে এই ৰূপে আগতে দেখিলা নিপবৰে সাজ সাজ ভুলিলে সহস্ৰ অজুনে গজবাদী ৰথকে না সাজিলা দেখনে পৰম বিকমে সবে পাতো আৰু ৰৈল মহাক্ৰোধে খেলা কৰ বৰশী বেলৈল অৰ্ধচন্দ টিকন্তিক কিনি মুখবান কণিয়ালে ভগন্তি ঘোৰা কটিতা বাৰিষাৰ মেঘে যেন বলিছে খলক অন্ধকাৰ ভৈৰয়াৰনে দেখিলা মোক ককতিটো মদ ব্ৰতা পাৰে অসংখ্যা সপ্তদৌ সয়কহিনী কেনাই আছে Ramaka dekhiya bila mahaprabhu
ময়ো বেগে গৈলাম দুই হাতে মহাতীক্ষ্ণ কুঠাৰ কলৈলাম হাতাৰে হাতত কাটিবা কলৈলাম অৰ্পৰ পনাক যেন চেনিয়া আনন্দিত হুইয়ারা রামে বাজে ধেনুনিয়া কি কদিলন্দ যি কৰিলা আপোনাৰ কথা কহিলন্দ সহজ জুনলে মতে নাশ হৈল সকলে বলি কতে মতে নাশ কৰিল ইতি মাতি ভাতি ভৱে শুনিলন্ত কাকো জমদক নিৰিকিতে কহিলন্ত বাকো এৰামতই মোৰ বচন কহুন কৰিলি মহৎ পাপ ৰাম মনে গুণ সৰ্বদেৱ মোৰ ৰাজা তাহাক বিধি বিধান জুতই মহা অন্যায় কৰি বামুণৰ ক্ষমা ধৰ্ম জানিবি নিশ্চয় জগতৰে তুই নহুৱে নাহি কেৱল Yo